সানি টেকনোলজি ইউটিউব চেনেলটোলৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধু বান্ধৱীসকল, আজি সন্ধিয়া আপোনালোকৰ বাবে নটাকৈ গুৰুত্বপূৰ্ণ খবৰ ওলাইছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ। তো সম্পূৰ্ণকৈ ভিডিঅ'টো এইসকলকে স্কিপ নকৰাকৈ চাই থাকক। তো বন্ধু বান্ধৱীসকল, এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই, প্লিজ এটা লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডসকলৰ মাজত, আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তলত থকা যোনটো ছাবস্ক্ৰাইব বটন আছে তাতে ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব। মই যেতিয়া আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ দিম, তেতিয়া আপোনালোকে সকলোতকৈ ফাৰ্ষ্টত নটিফিকেশ্যনসমূহ পাই থাকিব। বন্ধুসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। BTCৰ নতুন চিফ হিচাপে শপত ল'লে প্ৰমোদ বড়োৱে। BTCৰ নতুন চিফ হিচাপে শপত ল'লে প্ৰমোদ বড়োৱে। ৰাজ্যৰ মুখ্য সচিব জিষ্ণু বড়োৱে পাঠ কৰালে শপত বাক্য। অনুষ্ঠানত উপস্থিত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাস উপ মুখ্য কাৰ্যবাহীৰূপে শপত ল'লে। UPPLৰ গোবিন্দ বসুমতাৰীয়ে, প্ৰমোদ বড়োৱে বড়ো ভাষাতে শপত ল'লে, আৰু লগতে গোবিন্দ বসুমতাৰীয়ে অসমীয়াতে ল'লে শপত গ্ৰহণ। বন্ধুসকল, দুই নম্বৰ খবৰটি হৈছে গায়ক গায়িকা লৈ নাহিলে কংগ্ৰেছৰ মিটিঙলৈ মানুহেই নাহে, সমষ্টিয়ে ব্যাপক প্ৰচাৰ মন্ত্ৰী পীয়ূষ হাজৰিকাৰ। অহা 17 ডিচেম্বৰত অনুষ্ঠিত হ'বলগীয়া তিৱা সাহিত্য পৰিষদৰ নিৰ্বাচনৰ প্ৰচাৰ তুংগত উঠিছে। আজি 15 ডিচেম্বৰ বিয়লি অন্ত পৰিব এই পৰিষদীয় নিৰ্বাচনৰ প্ৰচাৰৰ। এনে প্ৰেক্ষাপটত এই নিৰ্বাচনত অৱতীৰ্ণ হোৱা ৰাজনৈতিক দলসমূহে নিজ নিজ মনোনীত প্ৰাৰ্থীক লগত লৈ বিভিন্ন পন্থা অৱলম্বন কৰি অব্যাহত ৰাখিছে নিৰ্বাচনী প্ৰচাৰ অভিযান। শাসকীয় BJP, বিৰোধী কংগ্ৰেছ, তিৱা জাতীয় ঐক্যমঞ্চ, অগপ কিংবা নিৰ্দলীয়, এই সকলোৱে নিজৰ মনোনীত আৰু সমৰ্থিত প্ৰাৰ্থীৰ হৈ নিৰ্বাচনী প্ৰচাৰ জোৰদাৰ কৰি তুলিছে। জাগীৰোডৰ পৰিষদীয় সমষ্টিত একেৰাহে এইকেইদিন BJPৰ প্ৰাৰ্থীৰ হৈ ব্যাপক নিৰ্বাচনী প্ৰচাৰ চলোৱা দেখা গৈছে মন্ত্ৰী পীয়ূষ হাজৰিকাক। আজি ঘগুৱা পৰিষদীয় সমষ্টিৰ BJPৰ প্ৰাৰ্থী মিহিৰাম বৰদলৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱা মন্ত্ৰী হাজৰিকাই কংগ্ৰেছ দলক কঠোৰ ভাষাৰে সমালোচনা কৰে। কংগ্ৰেছৰ বিৰুদ্ধে তেওঁ কয় যে গায়ক লৈ নাহিলে কংগ্ৰেছৰ মিটিঙত মানুহেই নহয়, জাতীয়তাবাদী শিবিৰৰ পৰা গৈ কংগ্ৰেছত যোগদান কৰা অগপৰ প্ৰাক্তন মন্ত্ৰী বুবুল দাসকো আক্ৰমণৰ লক্ষ্য কৰি লয় মন্ত্ৰী হাজৰিকাই। বুবুল দাসৰ সন্দৰ্ভত মন্ত্ৰী পীয়ুষে কয় যে বুবুল দাসে ৰাইজৰ ওচৰত ক্ষমা খুজিব লাগে, কিয়নো 1.5 বছৰ পূৰ্বে কংগ্ৰেছত যোগদান কৰা প্ৰাক্তন মন্ত্ৰী বুবুল দাস BJP চৰকাৰৰ এখন পৰিষদৰ অধ্যক্ষৰ দায়িত্বত আছিল আৰু এই পৰিষদখনৰ পৰা পদত্যাগ নকৰাকৈ আজি পৰ্যন্ত তেওঁ 50,000 টকাকৈ দৰমহা লৈ আছে। ই এক লাজৰ বিষয় বুলিও প্ৰাক্তন মন্ত্ৰীজনক কটাক্ষ কৰে মন্ত্ৰী হাজৰিকাই। অকল 3 নম্বৰ খবৰটি হৈছে অসম গণ পৰিষদ ত্যাগ কৰিলে বিধায়ক প্ৰবীণ্দ্ৰনাথ ডেকাই, ক'লে 2021ত অগপ শূন্য হৈ যাব। অসম গণ পৰিষদ দল ত্যাগ কৰিলে বিধায়ক প্ৰবীণ্দ্ৰনাথ ডেকাই অগপৰ সভাপতি অতুল বৰাৰ হাতলৈ প্ৰেৰণ কৰিলে পদত্যাগ পত্ৰ। নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা কৰাৰ বাবেই অগপত এলাগী হৈছে প্ৰবীণ্দ্ৰ ডেকা। কাৰ বিৰোধিতা কৰাৰ বাবেই? বিধায়ক হোৱাৰ পিছতো মোক বিধায়িনী দলৰ সভালৈ আমন্ত্ৰণ কৰা নাছিল বুলি মন্তব্য কৰে প্ৰবীণ্দ্ৰ ডেকাই। প্ৰবীণ্দ্ৰ ডেকাই কয় অগপৰ হাতত আঞ্চলিকতাবাদ সুৰক্ষিত নহয়, অগপ হ'ল অতুল কেশৱ ফনী লিমিটেড কোম্পানী, 3 ব্যক্তিৰ কোম্পানীলৈ পৰ্যবেক্ষিত হৈছে অগপ। অগপৰ পৰা 4গৰাকী বিধায়কে অচিৰেই দল ত্যাগ কৰিব বুলি কয় প্ৰবীণ্দ্ৰ ডেকাই। সমষ্টিবাদীৰ মাজত 52খন সভাৰ সিদ্ধান্ত মৰ্মে প্ৰবীণ্দ্ৰ ডেকাই এই সিদ্ধান্ত লোৱা বুলি উল্লেখ কৰি 2021ত অগপ শূন্য হৈ যাব বুলি মন্তব্য কৰে। পৰৱৰ্তী সময়ত কোন দলত যোগ দিব সেই কথা ঘোষণা কৰা নাই প্ৰবীণ্দ্ৰ ডেকাই। বন্ধুসকল, 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা ব্ৰিক ব্ৰেকিং নিউজ। গ্ৰাহকক মাধমাৰ পুনৰ 50 টকাকৈ বৃদ্ধি পালে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ মূল্য। সাধাৰণ জনতাক পুনৰ মাধমাৰ সোধাই পাইছে ৰন্ধন গেছৰ মূল্য, সেই মৰ্মে প্ৰতিটো ৰন্ধন গেছত বৃদ্ধি পাইছে 50 টকাকৈ। যি সময়ত ৰাজ্যৰ উপৰি দেশত অৰ্থনৈতিক সংকটে দেখা দিছে, সেই সময়তে পুনৰ বৃদ্ধি পাইছে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ মূল্য। 14.2 কেজি ৰন্ধন গেছৰ চিলিণ্ডাৰৰ এই মূল্য বৃদ্ধি পাইছে 50 টকাকৈ, আৰু 19 কেজি ৰন্ধন গেছৰ চিলিণ্ডাৰৰ এই মূল্য বৃদ্ধি পাইছে 37 টকাকৈ। আজিৰে পৰা কাৰ্যকৰী হ'ব এই নিৰীখ। উল্লেখ্য যে যোৱা 2 ডিচেম্বৰত বৃদ্ধি হৈছিল এই নিৰীখ, পুনৰ 14 দিনৰ ব্যৱধানত বৃদ্ধি পালে এই মূল্য। এই ক্ষেত্ৰত কেন্দ্ৰই ৰন্ধন গেছৰ চিলিণ্ডাৰৰ ক্ষেত্ৰত এই মূল্য বৃদ্ধি নহয় বুলি মন্তব্য কৰিছিল। বন্ধুসকল, 5 নম্বৰ খবৰটি হৈছে ৰেচন কাৰ্ডত আপোনাৰ নাম বাতিল কৰিবও পাৰে, জানক সবিশেষ। কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশত ৰাজ্য চৰকাৰৰ ৰেচন কাৰ্ডৰ ওপৰত এক নতুন নিৰ্দেশনা জাৰি কৰিছে। ইয়াৰ অধীনত যদি আপুনি 3 মাহৰ বাবে ৰেচন লোৱা নাই, আপোনাৰ ৰেচন কাৰ্ড বাতিল কৰিব পাৰে। কেন্দ্ৰীয় চৰকাৰে চেণ্ট্ৰেল গভৰ্ণমেণ্ট কৰোণা কালত এক বিশেষ কথাৰ বিশেষ যত্ন লৈছে যে প্ৰয়োজনীয়সকলে যাতে ৰেচন কাৰ্ড লাভ কৰে। ইয়াৰ অধীনত এতিয়া পুনৰ এবাৰ কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশত ৰাজ্য চৰকাৰে ৰেচন কাৰ্ডৰ ওপৰত এক নতুন নিৰ্দেশনা জাৰি কৰিছে।
যদি আপুনি তিনি মাহৰ বাবে ৰেচন লোৱা নাই, আপোনাৰ ৰেচন কাৰ্ডো বাতিল কৰা হ'ব পাৰে। উত্তৰ প্ৰদেশ, মধ্যপ্ৰদেশ আৰু বিহাৰৰ দৰে ৰাজ্যসমূহেও ইয়াক ৰূপায়ণ কৰা আৰম্ভ কৰিছে। শেহতীয়াকৈ উত্তৰ প্ৰদেশৰ খাদ্য আৰু যোগান বিভাগে প্ৰতিখন জিলাৰ বাবে প্ৰতিবেদন বিচাৰিছে। জিলাসমূহৰ পৰা তথ্য প্ৰাপ্ত কৰাৰ লগে লগে ৰেচন কাৰ্ডসমূহ বাতিল কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব। বন্ধুসকল, ছয় নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। তিৱা স্বায়ত্তশাসিত পৰিষদ নিৰ্বাচন 17 ডিচেম্বৰত 4খন জিলাত স্থানীয় বন্ধ ঘোষণা। BTC নিৰ্বাচনৰ সামৰণিৰ পিছত এতিয়া ৰাজ্যত তুংগত তিৱা স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনী প্ৰচাৰ। আজি 15 ডিচেম্বৰ তাৰিখে BTC প্ৰধানৰ শপত গ্ৰহণৰ পিছতে সামৰণি পৰিল BTCৰ নিৰ্বাচন। ইয়াৰ পিছতে 17 ডিচেম্বৰত অনুষ্ঠিত হ'ব তিৱা পৰিষদীয় নিৰ্বাচন। সেই উদ্দেশ্যে 17 ডিচেম্বৰ তাৰিখে ভোটাধিকাৰ সাব্যস্ত কৰাৰ সুবিধাৰ বাবে তিৱা স্বায়ত্তশাসিত পৰিষদৰ 4 জিলাত ক্ৰমে নগাঁও, মৰিগাঁও, হোজাই আৰু কামৰূপ মহানগৰ জিলা বন্ধ ঘোষণা ৰাজ্য চৰকাৰৰ। আনহাতে শাসক বিৰোধীৰ প্ৰক্ষেপিত প্ৰাৰ্থীসকলৰ তুংগত উঠিছে প্ৰচাৰ অভিযান। সকলো প্ৰাৰ্থী ব্যস্ত হৈ পৰিছে নিজা নিজা প্ৰচাৰ চলোৱাত। উল্লেখ্য যে নগাঁও, মৰিগাঁও, হোজাই আৰু কামৰূপ মহানগৰ আংশিক অঞ্চলত সৰ্বমুঠ 37টা সমষ্টি আছে। 4খন জিলাত মুঠ ভোটাৰৰ সংখ্যা 68,180গৰাকী। ভোটাৰৰ মাজত আছে 38,360জন পুৰুষ আৰু 39,820গৰাকী মহিলা। 17 ডিচেম্বৰ পুৱা 7:30ৰ পৰা সন্ধিয়া 4:30বজালৈ চলিব ভোটদান প্ৰক্ৰিয়া। কামৰূপ মহানগৰৰ সোণাপুৰ ফালৰ পৰা আৰম্ভ কৰি দিছপুৰলৈ আছে মুঠ 100টা ভোটকেন্দ্ৰ। 17 তাৰিখে ভোটগ্ৰহণ সমাপন হৈ 19 ডিচেম্বৰ পুৱা 8 বজাৰ পৰা আৰম্ভ হ'ব ভোটগণনা প্ৰক্ৰিয়া। কামপুৰ মহানগৰৰ সোণাৰাম উচ্চতম মাধ্যমিক বিদ্যালয়ত থাকিব ষ্ট্ৰৰুম। বন্ধুসকল, 7 নম্বৰ খবৰটি হৈছে BTC প্ৰধান হৈ প্ৰমোদ বড়োৱে অসমৰ মুখ্যমন্ত্ৰী সজালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। মন্ত্ৰী হিমন্তৰ নিমখ খাইছে যেতিয়া প্ৰতিদানটো দিবই লাগিব। BTC প্ৰধান হৈ জিভা লৰিল প্ৰমোদ বড়োৰ। হিমন্ত বিশ্ব শৰ্মাকে অসমৰ মুখ্যমন্ত্ৰী বনালে প্ৰমোদ বড়োৱে, তাকো মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সন্মুখতেই। শপত পাঠ গ্ৰহণ কৰাৰ পিছতে BTC প্ৰধান হিচাপে আগবঢ়োৱা ভাষণত প্ৰমোদ বড়োৱে উদাত্ত কণ্ঠৰে কয়, প্ৰধান হিচাপে তেওঁ বড়োভূমিৰ সকলো সমস্যা দূৰ কৰিব, লগতে সন্ত্ৰাসবাদী সমস্যাও সমূলনছে দূৰ কৰিব আৰু এই ক্ষেত্ৰত হেনো BTCক তথা প্ৰমোদ বড়োক সহায় কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সন্মুখতেই এইদৰে উদাত্ত কণ্ঠৰে ভাষণ দিয়ে BTC প্ৰধানগৰাকীয়ে। উল্লেখ্য যে আজি UPPLয়ে, BJP আৰু গণ সুৰক্ষা পাৰ্টীয়ে সন্মিলিত হৈ BTCত চৰকাৰ গঠনৰ উদ্দেশ্য শপত পাঠ পঢ়ে। বন্ধুসকল, 8 নম্বৰ খবৰটি হৈছে 20 নম্বৰ দিনত কৃষকৰ প্ৰতিবাদ। আইনৰ প্ৰতিটো দফাৰ ওপৰত আলোচনাৰ বাবে আগ্ৰহী কেন্দ্ৰীয় চৰকাৰ। কেন্দ্ৰৰ 3 কৃষি আইনৰ প্ৰতিবাদ কৰি থকা দেশৰ কৃষক আন্দোলনে আজি 20টা দিনত ভৰি দিছে। যোৱাকালি কৃষকসকলে এই আইনৰ প্ৰতিবাদত এদিনত অন্যখন ধৰ্মঘট কাৰ্যসূচী পালন কৰিছিল। কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমাৰে কৃষক আন্দোলন সম্পৰ্কে মন্তব্য কৰি কয় যে চৰকাৰে কৃষকসকলৰ সৈতে কৃষি আইনৰ প্ৰতিটো দফা সম্পৰ্কে অধিক আলোচনা কৰিবলৈ আগ্ৰহী। চৰকাৰে দাবী কৰে যে অনুসৰি উত্তৰ প্ৰদেশ, কেৰালা, তামিলনাডু, তেলেংগানা, বিহাৰ আৰু হাৰিয়ানাৰ কৃষক সংগঠনে কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমৰক সোমবাৰে সাক্ষাৎ কৰি তেওঁলোকৰ সমৰ্থন কেন্দ্ৰীয় চৰকাৰৰ নতুন কৃষি আইনলৈ আগবঢ়াইছে। মন্ত্ৰী টোমৰলৈ আগবঢ়োৱা এখন স্মাৰকপত্ৰত উল্লেখ কৰে যে কৃষকৰ আন্দোলনত দেশৰ কিছু অংশই কৃষি আইন সম্পৰ্কে কৃষকসকলৰ মাজত ভুল বুজাবুজিৰ সৃষ্টি কৰিছে। উক্ত স্মাৰকপত্ৰতে চৰকাৰক এই 3 কৃষি আইন প্ৰত্যাহাৰ নকৰিবলৈ অনুৰোধ জনোৱা হৈছে, কিয়নো যদিহে এনে হয় দেশৰ বিভিন্ন প্ৰান্তৰ কৃষকসকলে পুনৰ এবাৰ ৰাজপথত নামিবলৈ বাধ্য হ'ব। কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমাৰে কয় যে কৃষকসকলে কৃষি আইন সমৰ্থন কৰিছে আৰু এই সম্পৰ্কে এখন পত্ৰ দিছে। তেওঁলোকে কৈছে যে মোদী চৰকাৰে এই কৃষকৰ উন্নয়নৰ বাবে যি পদক্ষেপক আমি আদৰণি জনাইছোঁ আৰু সমৰ্থন দিছোঁ। প্ৰতিবাদী কৃষকসকলে সৈতে বৈঠক সম্পৰ্কে কৰা এক প্ৰশ্নৰ উত্তৰ দি মন্ত্ৰী টোমাৰে কয় যে আমি আলোচনাৰ বাবে সাজু, যদিহে কৃষক সংগঠনৰ পৰা প্ৰস্তাৱ আহে তেন্তে আমি এয়া নিশ্চয়কৈ কৰিম। আমি আইনখনৰ প্ৰতিটো দফা অনুসৰি আলোচনা হোৱাটো বিচাৰিছোঁ। ভাৰতীয় কিষাণ ইউনিয়নৰ সভাপতি গুৰনাম সিং চান্নিয়ে সোমবাৰে কয় যে চৰকাৰে এই সম্পৰ্কে সকলোৰে মাজত ভুল বুজাবুজিৰ সৃষ্টি কৰিব বিচাৰিছে। BJPয়ে কৈছে যে MSP দিয়া হ'ব, কিন্তু গৃহমন্ত্ৰী অমিত শ্বাহে আমাক 8 তাৰিখে দিয়া প্ৰত্যুত্তৰত কৈছে যে চৰকাৰে 23বিধ শস্য MSPত কিনিব নোৱাৰে। ইয়াৰ কাৰণ, ইয়াৰ বাবে চৰকাৰৰ 7 লাখ কোটি টকা খৰচ হ'ব। বন্ধুসকল, 9 নম্বৰ খবৰটি হৈছে 1.4 লাখ পদত নিযুক্তিৰ বাবে ভাৰতীয় ৰেলৱেয়ে বৃহৎ নিযুক্তি অভিযান আৰম্ভ। ভাৰতীয় ৰেলে নিজৰ 21খন নিযুক্তি বোৰ্ডৰ জৰিয়তে 3টা পৰ্যায়ত 1.4 লাখ খালী পদ পূৰণ কৰিবলৈ বৃহৎ নিযুক্তি অভিযান মঙলবাৰৰ পৰা আৰম্ভ কৰিব। ৰেল বিভাগৰ পৰা প্ৰকাশ কৰা হৈছে যে বিভিন্ন চহৰত 2.44 কোটিৰ অধিক প্ৰাৰ্থীয়ে এই নিযুক্তি অভিযানত অংশ ল'ব।
প্ৰথম পৰ্যায়ৰ পৰীক্ষা আৰম্ভ হ'ব 15 ডিচেম্বৰ পৰা 18 ডিচেম্বৰলৈ তাৰ পিছতে দুই পৰ্যায়ত 28 ডিচেম্বৰ পৰা আৰম্ভ হ'ব NTPC পৰীক্ষা এই পৰীক্ষা চলিব মাৰ্চ মাহলৈ তৃতীয় পৰ্যায়ৰ নিযুক্তি 2021 বৰ্ষৰ এপ্ৰিল মাহৰ জুন মাহৰ শেষলৈ অনুষ্ঠিত হ'ব কোভিড-19ৰ বাবে সুৰক্ষাৰ প্ৰতি মন দি বিশেষ সুৰক্ষাৰে অনুষ্ঠিত হ'ব এই নিযুক্তি পৰীক্ষা বন্ধুসকল 10 নম্বৰ খবৰটি হৈছে কাইলৈৰ পৰা লকডাউন ব্ৰিটেইনত কৰোনা ভাইৰাছে লৈছে নতুন ৰূপ যাৰ পৰিপ্ৰেক্ষিতত পুনৰ লকডাউনৰ সিদ্ধান্ত লৈছে প্ৰশাসনে বুধবাৰৰ পৰা লণ্ডন কাষৰীয়া এলেকাত সম্পূৰ্ণ লকডাউন ঘোষণা কৰিছে প্ৰশাসনে লণ্ডনৰ 1000 লোকৰ দেহত কৰোনা ভাইৰাছ নতুন লক্ষণ ধৰা পৰিছে নতুন ৰূপ লোৱা কৰোনা ভাইৰাছ পূৰ্বতকৈ অধিক দ্ৰুতগতিত সংক্ৰমিত হৈছে বন্ধুসকল 11 নম্বৰ খবৰটি হৈছে সাৱধান আপোনাৰ একাউণ্টত ৰাখিব লাগিব ইমান টকা নহ'লে আপুনি ভৰিব পাৰে জৰিমনা সাধাৰণ লোকৰ বাবে অতি প্ৰয়োজনীয় খবৰ ডাক কাৰ্যালয়ৰ সঞ্চয় একাউণ্টত ধন ৰখাৰ নিয়মত এক গুৰুত্বৰ পৰিৱৰ্তন হৈছে 11 ডিচেম্বৰৰ পৰা কাৰ্যালয়ৰ সঞ্চয় একাউণ্টত কমেও 500 টকাৰ নিম্নতম বেলেঞ্চ থকাটো প্ৰয়োজনীয় হৈ পৰিছে যদি নাথাকে আপোনাৰ একাউণ্টত তেন্তে আপুনি ভৰিব পাৰে 100 টকাকৈ ইণ্ডিয়া পোষ্টে টুইট কৰিছে আৰু ইয়াৰ সকলো একাউণ্ট ধাৰকক অৱগত কৰিছে যে এই নিয়মৰ পৰিৱৰ্তনে ডাক কাৰ্যালয়ত সঞ্চয় একাউণ্ট থকা সকলোবোৰ গ্ৰাহকক এই নতুন নিয়ম অনুসৰি বিত্তীয় বছৰৰ অন্তিম দিনত একাউণ্টৰ পৰা তত্বাৱধান মাচুল আৰু GST কৰ্তন কৰা হ'ব যদি বিত্তীয় বছৰৰ শেষৰ ভিতৰত একাউণ্টত নিম্নতম 500 টকাৰ বেলেঞ্চ নাথাকে তেন্তে তাৰপিছত যদি একাউণ্টৰ বেলেঞ্চ শূন্য হয় তেতিয়া একাউণ্টটো বন্ধ কৰা হ'ব এটা একাউণ্ট কেনেদৰে খোলা হ'ব এক নম্বৰতে ডাকঘৰৰ সঞ্চয় একাউণ্টটো প্ৰাপ্তবয়স্ক বা এজন পিতৃ মাতৃৰ এজন অভিভাৱক বা 10 বছৰ ওপৰৰ সন্তানে ইয়াৰ নামত খুলিব পাৰে দুই নম্বৰতে এজন ব্যক্তিয়ে কেৱল এটা কাৰ্যালয়ৰ সঞ্চয় একাউণ্ট খুলিব পাৰে লগতে ল'ৰা ছোৱালীয়েও কেৱল এটা একাউণ্ট খুলিব পাৰিব তিনি নম্বৰতে ডাকঘৰ সঞ্চয় একাউণ্ট খোলাৰ সময়ত নামভৰ্তি বাধ্যতামূলক বৰ্তমানে ব্যক্তি বা যুটীয়া ডাকৰ কাৰ্যালয় সঞ্চয় একাউণ্টত পৰিশোধ কৰা সুতৰ হাৰ 4%, সুত মাহৰ 10 তাৰিখ আৰু মাহৰ শেষৰ ভিতৰত নিম্নতম বেলেঞ্চৰ আধাৰত গণনা কৰা হয় ডাক কাৰ্যালয়ৰ ৱেবছাইট অনুসৰি যদি মাহটোৰ বেলেঞ্চৰ পৰিমাণ মাহটোৰ 10 আৰু অন্তিম দিনৰ ভিতৰত 500 টকাতকৈ কম হয় তেন্তে মাহত কোনো সুত পৰিশোধ কৰা নহয় বন্ধুসকল 11 নম্বৰ খবৰটি হৈছে আপোনাৰ ভোটাৰ কাৰ্ড অতি সোনকালে সলনি হ'ব ডিজিটেল ভোটাৰ আইডি কাৰ্ডত কি হ'ব জানো আহক নিৰ্বাচন আয়োগে ভোটাৰ কাৰ্ডৰ বাবে গুৰুত্বৰ প্ৰস্তুতি চলাই আছে অতি শীঘ্ৰে আপোনাৰ ভোটাৰ আইডি কাৰ্ডখন সম্পূৰ্ণৰূপে ডিজিটেল হ'ব যাক আপুনি ডিজিটেল প্লেটফৰ্মত ৰাখিব পাৰিব নিৰ্বাচন আয়োগে অহা বছৰ 5 মাহ ৰাজ্যত নিৰ্বাচনৰ আগতে ভোটাৰ কাৰ্ডক ডিজিটেল কৰিবলৈ সাজু হৈছে পৰৱৰ্তী বছৰ আপুনি আধাৰ কাৰ্ডৰ দৰেই আপোনাৰ ভোটাৰ কাৰ্ডো ডিজিটেল ফৰ্মেটত ৰাখিব পাৰিব আপোনাৰ ভোটাৰ কাৰ্ড সলনি হ'ব মিডিয়াত প্ৰকাশিত অনুসৰি নিৰ্বাচন আয়োগে ইলেকশ্যন কমিশ্যন ভোটাৰ কাৰ্ড সলনি কৰাৰ প্ৰস্তুতি কৰি আছে আৰু অহা বছৰ 5খন ৰাজ্যত বিধানসভা নিৰ্বাচনৰ আগতে ভোটাৰ কাৰ্ডক ডিজিটেল ফৰ্মেটত ডিজিটেল ভোটাৰ কাৰ্ডলৈ ৰূপান্তৰ কৰিবলৈ প্ৰস্তুত কৰা হৈছে নিৰ্বাচন আয়োগৰ এই আগ্ৰহৰ পিছত আপোনাৰ ভোটাৰ আইডি কাৰ্ডখন আধাৰৰ দৰে হ'ব আপুনি ইয়াক লগত লৈ ফুৰিব নালাগিব আপুনি ইয়াক ডিজিটেল ধৰণে আপোনাৰ সৈতে ৰাখিব পাৰিব নিৰ্বাচন আয়োগৰ প্ৰস্তুতি কি দৰাচলতে নিৰ্বাচন আয়োগে ভোটাৰ ফটো পৰিচয় পত্ৰ চমুকে EPIC ভোটাৰসকলক সহজ সেৱা প্ৰদান কৰাৰ বাবে এই পদক্ষেপ লোৱাৰ প্ৰস্তুতি কৰি আছে আপুনি সহজে ইণ্টাৰনেটৰ পৰা ডিজিটেল ভোটাৰ কাৰ্ড ডাউনলোড কৰিব পাৰে আৰু ইয়াক আপুনি সংৰক্ষণ কৰিব পাৰিব কেৱল এই সেইটোৱে নহয় আপুনি এই ডিজিটেল কাৰ্ডৰ যোগেৰেও ভোট দিবও পাৰিব এইখনেই হৈছে কাৰ্ডখন আপোনালোকক দেখুৱাই দিছোঁ ডিজিটেল যোনখন ভোটাৰ আইডি কাৰ্ড হয় এইখন নিশ্চয় দেখিছে দুটা কিউ কোডৰ সৈতে নতুন ভোটাৰ কাৰ্ড মিডিয়াত প্ৰকাশিত হোৱা মতে নতুন ডিজিটেল ভোটাৰ কাৰ্ডখনত ডিজিটেল ভোটাৰ কাৰ্ডত দুটা কিউ আৰ কোড থাকিব এই কিউ আৰ কোডৰ তথ্যৰ ওপৰত আধাৰ কৰি আপুনি এই ডিজিটেল ভোটাৰ কাৰ্ডৰ সহযোগত ভোট দিবলৈ সক্ষম হ'ব আপোনাৰ সকলো তথ্য একেটা কিউ আৰ কোডত থাকিব প্ৰথম কিউ আৰ কোডত নাম লিংগ পিতৃৰ নাম আৰু ভোট ফটোগ্ৰাফ থাকিব দ্বিতীয় কিউ আৰ কোড ইয়াৰ ঠিকনা নিৰ্বাচনী তালিকাত ক্ৰমিক নম্বৰ আদিৰ বিষয়ে অৱগত হ'ব নিৰ্বাচন আয়োগে ডিজিটেল ভোটাৰ কাৰ্ডৰ বাবে সকলো প্ৰস্তুতিৰে কেন্দ্ৰীয় চৰকাৰৰ ওচৰত প্ৰতিবেদন দাখিল কৰিছে কেন্দ্ৰই অনুমোদন জনোৱাৰ লগে লগে ইয়াক পৰৱৰ্তী বছৰৰ নিৰ্বাচনৰ আগতে ৰূপায়ণ কৰিব বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তলত থকা যোনটো ছাবস্ক্ৰাইব বাটন আছে তাতে ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ বন্ধু বান্ধৱীসকল আজিৰে বাই বাই আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম জয়